জনপ্ৰিয় অভিনেত্ৰী আঙুললতাই বিবাহ বিচ্ছেদক লৈ এতিয়া মুখ খুলিছে অভিনেত্ৰীগৰাকীয়ে আচৰিত কথা কৈ পেলালে কথাখিনি শুনিলে আপোনালোকে আচৰিত হৈ পৰিব নমস্কাৰ বন্ধু বান্ধৱীসকল মই বিন্দাস পিংকী নতুহিদৰ সৈতে বন্ধু বান্ধৱীসকল আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা ৰাখিলোঁ জনপ্ৰিয় অভিনেত্ৰী আঙুল লতাৰ বিবাহচ্ছেদৰ কথা আপোনালোকে সকলোৱে জানে এই বিবাহ বিচ্ছেদক লৈ অভিনেত্ৰী আঙুলতাই কান্দি কান্দি আকাশদ্বীপৰ লগত হোৱা বিচ্ছেদৰ কথা কৈ মুখ খুলিছে এতিয়া জীৱনত কৰা ফুলৰ কথা মুকলিকৈ ক'লে অভিনেত্ৰী আঙুলতাই কেনেকৈ অভিনেত্ৰীগৰাকীয়ে ঘাত প্ৰতিঘাত পোৱা জীৱনটোৰ সকলো কথা জনালে আৰু অভিনেত্ৰী আঙুলতাৰ কথা শুনি আকাশদ্বীপো এতিয়া আচৰিত হৈ পৰিছে তেন্তে বন্ধু বান্ধৱীসকল সকলো কথা আমি জনপ্ৰিয় অভিনেত্ৰী আঙুলতাৰ মুখেৰে জানোৱা হওক কিন্তু আৱেগত বশৱৰ্তী হৈ তেনেকুৱা ধৰণৰ সিদ্ধান্ত লোৱা গৈছিল নোলোৱা বুলি ক'লে ভুল কথা হ'ব কিছুমান লৈছিলোঁ লোৱাৰ কাৰণে হয়তো কিছুমান কষ্ট পাইছোঁ নোপোৱা নহয় দেই আৰু সেই বস্তুটো এটা শিক্ষণ হিচাপে লৈছোঁ বেলেগতো ভাবি একো লাভেই নাই এইটোতো মই এতিয়া ৰিপিট কৰিব নোৱাৰোঁগৈ হয়তো মই ইমানলৈকে চিন্তা কৰিব পাৰিম যে সেই বস্তুটো মোৰ ছোৱালীৰ লগত নহওক অথবা এই পৰ্যায়টোলৈকে মই ভাবিব পাৰোঁ যে মোৰ ওচৰে পাঁজৰে থকা যিমানবিলাক যুৱতী আছে উঠি আহি আছে তেওঁলোকৰ লগত নহওক সেইখিনিলৈকে মই ভাবিব পাৰোঁ গতিকে হাণ্ড্ৰেড পাৰ্চেণ্ট আৱেগত বশৱৰ্তী হৈ পেলাই বা মনটোৰ কথা শুনি পেলাই বহুত ডাঙৰ ভুল কিছুমান হৈছে আৰু সেইটো মোৰ বুলি নহয় সকলোৰে আছে আপোনাৰ থাকিব বিশেষকৈ ফিমেলবিলাকৰ অলপ বেছি হয় সেইটো কাৰণ আমি অলপ আৱেগিকভাৱে আৱেগক বেছিয়ে প্ৰাধান্য দিওঁ যিকোনো বস্তু এটা সিদ্ধান্ত ল'বলগীয়া হয় মই ভাবোঁ যে একদম মানে আপুনি ব্ৰেইনেৰে আপুনি কাম কৰক কিন্তু নিজৰ সন্তান বা এনেকুৱা ধৰণৰ কথা লয় তেতিয়া আপুনি মনৰ কথা শুনক গতিকে মোৰ জীৱনত তেনেকুৱা হৈ গৈছে কিন্তু এতিয়া আৰু সেইবিলাক ভাবি নাথাকোঁ যি হৈ গ'ল হৈ গ'ল মোৰ ছোৱালীৰ লগত নহওক মোৰ লগত যিমান মানে সংস্পৰ্শত আছে তেওঁলোকৰ লগত নহওক সেইকাৰণে হয়তো মই যিটো কৈছোঁ যে যিকোনো পৰিস্থিতিত নহওক কেলৈ যিটো মানসিক শক্তি মোৰ অতিৰিক্ত আছে সেইখিনি তেন্তে বন্ধু বান্ধৱীসকল আপোনালোকে সকলো কথা জনপ্ৰিয় অভিনেত্ৰী আঙুলতাৰ মুখেদি শুনিলে তেন্তে বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোত ইমানেই আছিলে জনপ্ৰিয় অভিনেত্ৰী আঙুলতাৰ কথাখিনি শুনি আপোনালোকৰ মন্তব্য কি থাকে এবাৰ কমেণ্ট বক্সত নিশ্চয় জনাব